তিনি আলিৰ বকুলজোপাৰ তলত ৰৈ আছিল। তুমি আহিবা বুলি অচিনা বতাহজাকে বকুলজোপাৰ পাতত কোবাইছিল, আৰু তাৰ তালে তালে মই নজনাকৈ মোৰ সুখুৰিত বাজি উঠিছিল এটি ৰোমেণ্টিক গীতৰ সুৰ। আৰু ঠিক তেনেতে তুমি আহিলা এটা নীলা ছাতিৰ আঁৰত মুখ থাকি। মই জুমি চালো, তুমি লাজ লাজকৈ ছাতিটো আৰু অলপ তললৈ টানি ধৰিলা। চে, আজি তোমাক ভালকৈ নেদেখিলো, চুলি কোচা একেবাৰে মুখখন ঢাকিয়ে ৰাখিছা। তুমি বাৰু চুলি কোচা বান্ধি নলোৱা কিয়? বুজিছো, মই দেখিম বুলিয়ে তোমাৰ গোলপীয়া গাল দুখন চুলি কোচাৰে ঢাকি ধৰিছা নহয়। পিছে তোমাৰ হাতৰ লেহেৰী আঙুলিকেইটাও বৰ ধুনীয়া। মোৰ কি মন যায় জানা? তোমাৰ অনামিকা আঙুলিত মোৰ নামৰ এটি আঙুঠি পিন্ধাবলৈ। তেতিয়া হয়তো তুমি বাধা নিদিবা। তোমাৰ গালত পৰি থকা চুলিকেইটা লাহেকৈ আঁতৰাই এটা ছমাহ কেতিয়া